উজনি অসমৰ কেইবাখনো জিলা বৰ্তমান ভয়ংকৰ বিপদৰ সন্মুখে আগুৱাই গৈ আছে। হয়, মই ক'ব বিচাৰিছোঁ গেৰুকামুখৰ যি NHPC গেৰুকামুখৰ নদী বান্ধে বৰ্তমান ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। এয়া আপোনালোকে দেখা পাইছে যে নদী বান্ধৰ ভয়ংকৰ ৰূপ। বৰ্তমান সময়ত যদি এইদৰে পানী বাঢ়ি গৈ থাকে তেন্তে লখিমপুৰ, ধেমাজি, মাজুলী জিলাৰ লগতে কেইবাখনো জিলা হয়তো পানীৰ তলত ডুব যাব। বৰ্তমান সময়ত দেখিব পাইছে আপোনালোকে যে নদী বান্ধৰ যি নদীৰ প্ৰবল সোঁত বহুতেই হ'ব ধৰিছে আৰু এই সোঁতত হয়তো নদীবান্ধ NHPC নদীবান্ধ ভাঙিবলৈ বেছি সময় নালাগে। সেই নদীবান্ধটো ভাঙিলে লখিমপুৰ, ধেমাজিটো পানীৰ তলত ডুব যাবই আৰু তাৰ পাছত কি অৱস্থা হ'ব আপোনালোকে ভাবি চাওক। এয়া বৰ্তমান দেখিব পাইছে আপোনালোকে যি নদীবান্ধ দেখা পাইছে যে নদীবান্ধটোৰ ওপৰেদি পানী বাগৰিব আৰম্ভ কৰি আছে। যদি এইদৰে পানী বাগৰি থাকে তেন্তে এই নদীবান্ধটো ভাঙিবৰ কাৰণে বেছি সময় নালাগে। আপোনালোকে দেখা পাইছে আজি চৰকাৰে এইবোৰ দেখিছেই, তথাপিও চৰকাৰে নিমাত, কাৰণ স্বাৰ্থ জড়িত হৈ আছে। আজি আমাক জলবিদ্যুৎ প্ৰকল্পৰ প্ৰয়োজন, কিন্তু আমাক এনেকুৱা বস্তু নালাগে যি আমাৰ অনিষ্ট কৰে। আজি আমি সাপক গাখীৰ খুৱাই নিজৰ বিপদ মাতি আছোঁ, নহয় জানো? তথাপিও ভিডিঅ'টো যদি চাই ভাল পাইছে তেনে লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰি দিয়ক। চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, লগত থকা বেল আইকন দবাই অল কৰি দিয়ক। ধন্যবাদ। জয় অসম।